দালাল ধরিছে মই ভালেই পাইছোঁ, দালাল ধৰিলে ভাল, কিন্তু দালাল ধৰিছে এই সৰু সৰু দালালকেইটাক ধৰি পেলাই এই সমস্যাটোৰ সমাধান হ'ব নহয়। ফণীতা লুকুৱাৰ কিয় ধৰা নাই? ইপিনে মাটিৰ দালাল ধৰিছে, ফণীতা লুকুৱাৰ গামছা পিন্ধাই পেলাই বিজেপিত যোগদান কৰাইছে। আজি এই যে আগ্ৰৱালা হেৰি জৈন জৈন পুতু বুলি কয়, অসমৰ প্ৰখ্যাত মাটিৰ দালাল, পুতুকটো এৰেষ্ট কৰা নাই, কনক ডেকাকটো এৰেষ্ট কৰা নাই, নাৰায়ণ ডেকাকটো এৰেষ্ট কৰা নাই, বিজেপিৰ নেতা নাৰায়ণ ডেকা, তেওঁ মাটিৰেইতো দালাল। আজি ফণীতা লুকুৱাৰটো মাটিৰেই দালাল, তেওঁলোকক আদৰণি জনাব আৰু সৰুবিলাকক ধৰিব। ধৰাটো মই আদৰণি জনাইছোঁ, যিটো ধৰিছে ভালেই কৰিছে, মাটিৰ দালালৰ পৰা মুক্ত হ'ব লাগে এই কাৰ্যালয়ৰ। কিন্তু বিখ্যাত দালালবিলাক যদি আৰু শাসকীয় দলৰ ছত্ৰছায়াত থাকে, এইটোতো দুৰ্ভাগ্যজনক ঘটনা। আমি দাবী কৰিছোঁ সেইকাৰণে, যোৱাকালিও কৈছোঁ মই, যে এইবিলাককো ধৰক, ফণীতা লুকুৱাৰ প্ৰথম এৰেষ্ট কৰক, নাৰায়ণ ডেকাক এৰেষ্ট কৰক, পুতুক এৰেষ্ট কৰক, কনক ডেকাক এৰেষ্ট কৰক, সেইটো আমি বিচাৰিছোঁ। অসম মিডিয়াৰ উত্তৰ খাৰিজা বিজলী সাংস্কৃতিক মঞ্চৰ অনুৰোধ মৰ্মে বি টি চিৰ সাংস্কৃতিক বিভাগৰ অধীনস্থ আৰু অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকৰ অধীনস্থ তামোলপুৰ সাংস্কৃতিৰ কেন্দ্ৰৰ সহযোগত আজিৰ পৰা এই 15-দিনীয়া বৰগীত আৰু বৃহত্যাগ্য প্ৰশিক্ষণ শিবিৰৰ আয়োজন কৰা হৈছে। আৰু এই অঞ্চলৰ বিভিন্ন ভাষা ভাষীৰ জনগোষ্ঠীৰ লোক বসবাস কৰে। এই বিভিন্ন ভাষা ভাষীৰ জনগোষ্ঠীৰ লোকৰ মাজত আমাৰ সত্ৰীয়া সংস্কৃতিৰ প্ৰচাৰ আৰু প্ৰসাৰ যাতে হয় সেই উদ্দেশ্যে আগত ৰাখি আজিৰ এই কৰ্মশালাৰ আয়োজন কৰা হৈছে। আমি আশা ৰাখিছোঁ কৰ্মশালা সফল হ'ব। নহয়, অসমত এই ধৰণৰ চৰ্চাটো চলি আছে, কিন্তু আমাৰ বাৰাপাটাৰ দৰে এটা পশ্চাদপদ অঞ্চলত এতিয়া সত্ৰীয়া নৃত্য আৰু বৰগীতৰ কৰ্মশালা সংগঠিত কৰিব পৰাটো ডাঙৰ কথা। আজিকালি ল'ৰা ছোৱালী কোনোপধ্যে এইবিলাক বিষয়ত ইণ্টাৰেষ্টেড নহয়, সিহঁতে মডাৰ্ণ ছং বা মডাৰ্ণ নৃত্য তৃত্যক লৈ পেলাই ব্যস্ত আৰু মোবাইলতে ব্যস্ত থাকে। বেছিভাগে ৰুচিটো সলনি হৈছে। আজি ভূপেন হাজৰিকাৰ গীত শুনি আমাৰ ডেকা গাভৰুসকলে বেছিভাগে উদ্বুদ্ধ নহয়, কিন্তু ভূপেন হাজৰিকাক বাদ দি জাতিটোনো কি পৰিচয় আছে? ঠিক তেনেকৈ আমাৰ গুৰুজনা শংকৰদেৱৰ সৃষ্টিৰাজি, মাধৱদেৱৰ সৃষ্টিৰাজি, বৰগীত, সত্ৰীয়া নৃত্যক যদি আমি বাদ দিওঁ, আমাৰ জাতিটোৰ পৰিচয় বিলুপ্ত হ'ব। কাৰণ অন্য অন্য ভাৰতবৰ্ষৰ জাতিগোষ্ঠীসমূহক আমি দেখিছোঁ, তেওঁলোকৰ স্বপৰিচয়ৰ বাবে তেওঁলোকৰ যি সাংস্কৃতিক উপাদান বিশ্বৰ দৰবাৰলৈকে তেওঁলোকে নিবলৈ সক্ষম হৈছে। এইটো ভাৰত নৃত্যমৰ জৰিয়তে হওক বা কথাকলি নৃত্যই হওক বা মণিপুৰী নৃত্যই হওক, তেওঁলোকৰ ক্লাছিকেল, আমাৰ আজি কৰ্ণাটকী ধাৰাৰ ক্লাছিকেল সংগীত বা উত্তৰাঞ্চলত উত্তৰৰ এটা ক্লাছিকেল ধাৰা ভোকেল সংগীতৰ ক্ষেত্ৰত এটা বিকাশ লাভ কৰিছে, বিখ্যাত বিখ্যাত পণ্ডিতসকল সৃষ্টি হৈছে। কিন্তু আমাৰ দুৰ্ভোগী আমাৰ দেশ, এই ৰাজ্যখন অসম, ইয়াৰ পৰা এক ভূপেন হাজৰিকাৰ বাহিৰে আমাৰনো কোন আছে? কাৰণ এই চৰ্চাটো আমি যিধৰণে কৰিব লাগিছিল সংগঠিতভাৱে এইখিনি আমি কৰিব নোৱাৰিলোঁ, আৰু এতিয়া নোৱাৰিলোঁ বুলি আমি সকলো বাদ দিম এইটোতো নহয়। আমি বাদটো দিব নোৱাৰোঁ, আমি ক'ৰবাত হ'লেও আৰম্ভ কৰিব লাগিব। এতিয়া এটা চেতনা বিকাশ লাভ কৰিছে যে আমাৰ নিজৰ জাতীয় পৰিচয়, আমি আমাৰ সংগীত, আমি আমাৰ নৃত্য, আৰু যিটো আমাক আজি 400-500 বছৰ আগতে গুৰুজনাই দি গৈছে, শংকৰদেৱে দি গৈছে, মাধৱদেৱে দি গৈছে, তেওঁলোকক অকল ধৰ্মীয় গণ্ডিত বন্দী নকৰি তেওঁলোকৰ যি কৰ্মৰাজি সাংস্কৃতিক কৰ্মধাৰা তেওঁলোকে স্থাপন কৰিছিল, এই দিশটোক আগৰ বিকাশিত কৰিলে নিশ্চিতভাৱে জাতিৰ এটা পৰিচয় সৃষ্টি হ'ব আৰু সেই পৰিচয়ৰে আমি সমৃদ্ধ হ'ম। আৰু সেইকাৰণে বৰাপেটাত যেতিয়া এই ধৰণৰ কৰ্মশালা কৰিছে, মই যথেষ্ট পৰিমাণে নিজে উৎসাহিত, আৰু যিহেতু অলপ সাংস্কৃতিক কৰ্মকাণ্ডৰ লগত মই ব্যক্তিগতভাৱেও জড়িত আছিলোঁ, এতিয়া সময় যথেষ্ট কম, কিন্তু সেইবুলি এই ধাৰাৰ পৰাতো আঁতৰত যাব নোৱাৰোঁ, সেইকাৰণে মই খুব আনন্দিত হৈছোঁ। বুঢ়ালৈ তুমি বুঢ়ালৈ কোৱা কিয় বৃষ্টিহীন পাৰৰে অকংক জগৰে আকাৰ ভৰিও নিহে নীৰৱে বুঢ়ালৈ তুমি বুঢ়ালৈ কোৱা কিয় নৈতিকতাৰ চলন দেখিও মানৱতাৰ পতন দেখিও নিৰ্লজ্জলভাৱে হোৱা কিয় খাদ্যবিহীন নাগৰিকৰ জ্ঞানবিহীন নিৰক্ষৰৰ নেতৃবিহীনতা মৌন কিয় অহস্ৰ বৰষাৰে উন্মাদনাৰ অভিজ্ঞতাৰে পংগু মানৱ অবৰ সংগ্ৰামী আৰু অগ্ৰগামী কৰি অসংখ্য জনরে আকার ভুলিও
নিভবতে নীরবে বুড়ালুই তুমি বুড়ালুই তোমার প্রিয়।